নমস্কাৰ। অহা শনিবাৰ আৰু দেওবাৰে যিটো মই চেল দি আছোঁ শুৱালকুছিত পোৱা শুৱালকুছি কাপোৰৰ, তো এটা নমুনা দেখাই আছোঁ। এইবিলাক কাপোৰ পৰি থকা ষ্টকৰ নহয়, একদম সম্পূৰ্ণ নতুন, এতিয়া শালৰ পৰা ওলোৱা কাপোৰ। অকল শনিবাৰ আৰু ৰবিবাৰ মানে 15 আৰু 16 জুনৰ কাৰণেহে দিম। এটা নমুনা দেখা আপোনালোকক আহক। এইবিলাক চাওক, ইয়াতে যিমান কাপোৰ আছে সব কাপোৰ আপোনালোকৰ 10,000ৰ ওপৰৰ দামৰ আছে। 10,000ৰ তলত এটাও যোৰা নাই। কিন্তু এই যোৰাবিলাক আপোনালোকক মই দিম 6,000ৰ পৰা ষ্টাৰ্টিং হ'ব। 6,000ৰ বেছি যোৰা নাই, কিন্তু ধৰি লওক যিটো আমি 11,000 10,000 দাম হয়, সেইবিলাক যোৰা আপোনালোকে 9,000 9,500 8,000 7,500 সেনেকুৱা দামৰ পৰা পাব। তো এইটো দিছোঁ আমাৰ অসমীয়া মানুহখিনিৰ কাৰণে, যিখিনি মানে বিয়া পাতিম বুলি ভাবি আছে, বিয়াৰ ছিজনৰ বজাৰ কৰিব লগা আছে, তো তেওঁলোকৰ কাৰণে। মই এনেই আপোনালোকক দুটা এটা খুলি দেখাওঁ। গুৱাহাটীত যিমান ডাঙৰ ডাঙৰ বুটিক আছে, ডিজাইনাৰ আছে, চবৰ তাতে যাব। এইবিলাক নমুনা চাওক, আৰু পিচবিলাক অলপ বেলেগ পিচ হয়। এয়া চাওক, এটা এইবিলাক কালাৰ চাওক। গোটেইযোৰা মই এতিয়া নুখুলোঁ, কাৰণ সেইদিনা দেখা নাই, এনেই জাষ্ট দেখাই দিছোঁ। আপোনালোকৰ শ্বপিং আছে যদি বিয়াৰ কৰি ল'ব পাৰে এইবিলাক কাপোৰ। তো ৰেডি হওক 15-16। এই কাপোৰখিনি মই নিবিকোঁ শনিবাৰৰ আগলৈকে, শনিবাৰ আৰু ৰবিবাৰ এই দুটা ডেটতে বিকিম। তাৰপিছত যিখিনি কাপোৰ মোৰ তাত ৰয়, তো মই সেইখিনি হ'লচেল কোনোবা দোকানীক দি দিম। তো আহিব বুলি আশা থাকিল। শনিবাৰ আৰু ৰবিবাৰ। নমস্কাৰ, ধন্যবাদ।